নমস্কার বন্ধুসকল, মোৰ ইউটিউব চেনেল এক্সট্ৰা পল জিলা আপোনাক সকলোকে স্বাগতম। নিপুল লিংকা ইনষ্টলেশ্যন কৰিছিলোঁ বৰদোৱাত, নিপুল লিংকা ইনষ্টলেশ্যন কৰি কমপ্লিট হৈ গ'ল আৰু নিপুল লিংকাৰ মই ছাপ্লাই দিছিলোঁ ছাবস্ক্ৰাইবাৰ এজনক। তেখেতে ইউটিউবৰ দ্বাৰা মোৰ লগত চিনাকি হৈছিল, হৈ পেলাই কণ্টেক্ট নাম্বাৰ লৈছিল মোৰ ভাগত, আৰু কণ্টেক্ট নাম্বাৰ লৈ লৈ পেলাই তেখেতে নিপুল লিংকা ইনষ্টলেশ্যন কৰালে তেখেতৰ ফাৰ্মত। আৰু এতিয়া ছাবস্ক্ৰাইবাৰ বন্ধুজনকো আপোনালোকক মই চিনাকি কৰি দিম, যোনজন ছাবস্ক্ৰাইবাৰ বন্ধুৱে ইউটিউবৰ দ্বাৰা মোৰ লগত চিনাকি হৈছিল। নমস্কাৰ, মোৰ নাম শিৱচাদ বৰা, ঘৰ নগাঁও লাইভিঙীয়া বৰদোৱা ওচৰতে হয়। ব্ৰদাৰ লগত ইউটিউবৰ দ্বাৰা চিনাকি, ফোন নাম্বাৰ ল'লোঁ, তাৰপিছত নিপুল লিংকাৰ ছেটৰ তেওঁ অৰ্ডাৰ দিলোঁ। তেওঁ আহিলৈ এতিয়া 8 দিনমান কৰিলে, বহুত কষ্ট কৰি দি পেলাই ফাৰ্মখন উলিয়াই দিলে, আজি যাবগৈ। এতিয়া যাব টাইমত ছাবস্ক্ৰাইবাৰজনে উপহাৰ এটা দিব লৈছে আৰু উপহাৰটো মই আপোনালোকক দেখাই দিছোঁ। ছাবস্ক্ৰাইবাৰ বন্ধুজনে এখন ফুলাম গামোচা দিছে। আপোনালোকে গম পায় আমাৰ অসমীয়া জাতিটোৰ মান স্বাভিমান, যিটো আমাৰ অসমীয়া জাতিটোৰ প্ৰতীক হয় এখন ফুলাম গামোচা। এই ফুলাম গামোচা এখনে তেখেতে সম্বৰ্ধনা জনাইছে। ক'ব গ'লে নথৈ মই আনন্দিত, যিসকল ছাবস্ক্ৰাইবাৰে ইউটিউবৰ দ্বাৰা চিনাকি হ'লে পেলাই মই কাম কৰিছোঁ, তেখেতলোকে বহুত মৰম চেনেহ দি গৈছে। আগলৈও এইগতে আপোনালোকে মৰম চেনেহ দি যাব। আৰু এতিয়া নেক্সট মই ভিডিঅ'টো ফাৰ্মত বনামগৈ, ফাৰ্মত আপোনালোকক দেখামগৈ। নিপুল লিংকা ইনষ্টলেশ্যন সম্পূৰ্ণ কৰি হৈ গ'ল, ছেটটোত কেনেকৈ ইনষ্টলেশ্যন কৰা হৈছে এইবিলাকো দেখাম। আৰু নিপুল লিংকা ইনষ্টলেশ্যন কৰিলে কি কি আপোনাৰ প্লাছ পইণ্ট আছে এইবিলাকো মই আপোনালোকক ক'ম। নিপুল লিংকাৰ ইনষ্টলেশ্যন কৰা ছাবস্ক্ৰাইবাৰ বন্ধুজনৰ ফাৰ্মখন পালোহি। ফাৰ্মখন বাহিৰৰ পৰা আপোনালোকক দেখাই দিছোঁ, এইখনে ফাৰ্মখন আপোনালোকে দেখা পাইছে। ফাৰ্মখনৰ টোটেল দীঘল আছে 170 ফুট আৰু বহলটো আছে 24 ফুট, আপোনালোকে দেখা পাইছে। আৰু বাহিৰৰ পৰা ভিউটো আপোনালোকক দেখাই দিছোঁ, আপোনালোকে দেখা পাইছে ফাৰ্মখন এইখনে। যিসকল নতুনকৈ মোৰ চেনেলটোলৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আগলৈ পোলট্ৰি ৰিলেটিভ ভাল ভাল ইনফৰ্মেশ্যন আপোনালোকক মই দি যাম। পোলট্ৰি ফাৰ্ম মেনেজমেণ্টৰ ওপৰত বহুত ভিডিঅ' দিয়া আছে মোৰ ইউটিউব চেনেলটোত, আপোনালোকে চাব পাৰিব ভিডিঅ'বিলাক। আৰু এতিয়া মই ফাৰ্মখনৰ ভিতৰত গৈ আছোঁ, গৈ লৈ পেলাই নিপুল লিংকাৰ ছেটটো আপোনালোকক দেখাম। সম্পূৰ্ণ ইনষ্টলেশ্যন কৰি মোৰ হৈ গ'ল, 8 দিন সময় লাগিলে গোটেই ছেটটো ইনষ্টলেশ্যন কৰোঁতে। আপোনালোকক দেখাই দিছোঁ সম্পূৰ্ণ ছেটটো ইনষ্টলেশ্যন কৰি হৈ গ'ল, আপোনালোকে দেখা পাইছে নিপুল লিংকাৰ ছেটটো। 8 দিন সময় লাগিলে গোটেই ছেটটো ইনষ্টলেশ্যন কৰোঁতে। ইয়াত টেংকি লগোৱা হৈছে আপোনাৰ টোটেল 5টা টেংকি লগোৱা হৈছে, আপোনালোকে দেখা পাইছে ভিতৰৰ যোনখন চাং, সেই চাংখনত 3টা টেংকি দিছোঁ, 2টা নীলা টেংকি। নীলা টেংকি দুটাও হ'ল আপোনাৰ 200 লিটাৰ 200 লিটাৰ 400 লিটাৰ, আৰু এইফালে ব্লেক কালাৰ টেংকিটো হ'ল আপোনাৰ 200 লিটাৰ, টোটেল 600 লিটাৰ। ইয়াত ছিষ্টেমেটিক হিচাপত বনোৱা হৈছে, ফ্লাছ মাৰিবৰ কাৰণে এটা টেংকি দিয়া হৈছে আৰু এটাত ষ্টক থাকিব, আৰু এটাত আপোনাৰ মেডিচিন ইউজ কৰিব কাৰণে দিয়া হৈছে। আৰু বাহিৰৰ টেংকিকেইটাও আপোনালোকক দেখাই দিছোঁ, যিকেইটাত ষ্টক ৰাখিব। আৰু মটৰ ইয়াতে আছে, আপোনালোকে দেখা পাইছে বাহিৰৰ টেংকিটো পানীটো উঠিব এইটো মটৰৰ পৰাই, আৰু ভিতৰত থকা টেংকিকেইটালৈও পানী যাব, 2টা আউটপুট ইয়াৰ পৰা ওলোৱা হৈছে মটৰৰ পৰা। আপোনালোকে দেখা পাইছে বাহিৰত থকা টেংকি এই দুটা, ইয়াত 500-1000 লিটাৰ আপোনাৰ ষ্টক থাকিব। নিপুল লিংকাৰ ছিষ্টেমত আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল ৱাটাৰ প্ৰেছাৰ আপোনাৰ কণ্ট্ৰলাৰ, যোনটো আপোনাৰ কণ্ট্ৰল কৰা হয় পানীটো প্ৰেছাৰ। 0 ডেজটো লিফটিং আপোনাৰ কণ্ট্ৰল কৰিবলগীয়া হয়, 0 ডেজৰ দিনাখন 2 ইঞ্চিৰ পৰা 2.5 ইঞ্চি ৰাখিব লাগে, তাৰপিছত আপোনাৰ প্ৰত্যেক 3 দিনৰ মূৰে মূৰে অলপ অলপ প্ৰেছাৰটো দি যাব লাগে, আৰু 20 দিন হৈ যোৱাৰ লগে লগে প্ৰেছাৰটো ইমানলৈকে দি দিলে হৈ যায়। এতিয়া আপোনালোকক দেখাই দিছোঁ, ইয়াত প্ৰেছাৰটো বঢ়াব হ'লে প্লাছ চাইডে ঘূৰাই দিব লাগে, প্লাছ চাইডে ঘূৰাই দিলে ইয়াৰ মাজত এটা বোল আছে, বোলটো অট'মেটিক উঠি আহিব, আপোনালোকক দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে বোলটো অট'মেটিক উঠি আহিলে এইটো প্ৰেছাৰটো বাঢ়ি গুচি যায়, আৰু মাইনাছ চাইডে ঘূৰাই দিলে প্ৰেছাৰটো ডাউন হৈ যায়, এইটো আপোনালোকক দেখাই দিছোঁ। মাইনাছ চাইডে ঘূৰাই দিয়াৰ লগে লগে বোলটো তললৈ ডাউন হৈ গৈছে, আপোনালোকে দেখা পাইছে। আৰু প্ৰেছাৰ কণ্ট্ৰলৰ কাম হ'ল আপোনাৰ 0 ডেজটো লিফটিং মুৰ্গীটোৱে যিটো ছাফিচিয়েণ্ট পানী পাব লাগে, সেই ছাফিচিয়েণ্ট পানীটো মুৰ্গীটোৱে পায়। নিপুল লিংকাৰ ছেটৰ শেষৰ এণ্ড অংশ আপোনালোকক দেখাই দিছোঁ, এইটো ছিষ্টেমত বনাই থোৱা আছে, আপোনালোকে দেখা পাইছে যিবিলাক মেডিচিনৰ গেট আহিব সেই গেটবিলাক আপোনাৰ বাহিৰত গুচি যায়, ডেইলি ফ্লাছ আউট কৰিবলগীয়া হয়। ডেইলি ফ্লাছ আউট কৰিলে আপোনাৰ নিপুলবিলাক ফ্ৰেছ হৈ থাকিব, জাম নহয়। প্ৰেছাৰটো ৰেগুলেটৰত বহাই থোৱা আছে, বহাই থোৱা কাৰণে ইয়াতো প্ৰেছাৰটো বাঢ়ি আছে, প্ৰেছাৰ ৰেগুলেটৰত যিমানটো প্ৰেছাৰ ৰখা হয় ইয়াতো সিমানটো প্ৰেছাৰ আপোনাৰ উঠি থাকিব। ওপৰত বোল এটা আছে, বোলটোৱে দেখাই থাকিব, আৰু ওপৰফালে এটা ফুটা আছে, আপোনালোকে দেখা পাইছে পাইপলাইনত যদি আপোনাৰ এয়াৰ আহে এই ফুটাটোৱেতি এয়াৰটো ওলাই গুচি যায়। নিপুল লিংকাৰ ইনষ্টলেশ্যন কৰি ল'লে প্লাছ পইণ্ট কি আছে আপোনালোকক কৈ দিছোঁ, 0 ডেজটো লিফটিং আপোনালোকে পানী দিব নালাগে, ধোৱা পখলা কৰিব নালাগে, 0 ডেজটো লিফটিং অট'মেটিক নিপুল লিংকাৰ ছিষ্টেম, 0 ডেজৰ পৰাই আপোনাৰ 6টোৱে পানী খাব ইয়াত। আৰু প্লাছ পইণ্ট ইয়াত বহুত আছে, মুৰ্গী বেমাৰ আজাৰটো কমি যায়, লিটাৰটো ভাল হৈ থাকে, লিটাৰৰ খৰচাটো কম নিপুল লিংকাৰত, আপোনাৰ ৱৰ্কাৰটো নালাগে, 3000 কেপাচিটি এখন ফাৰ্ম হয়, প্ৰায় ঠাণ্ডাকালি 3000 আপোনাৰ 506 আহিব। এই ফাৰ্মখন মাত্ৰ এজন মানুহে মেইনটেনেঞ্চ কৰিব পাৰিব, অনলি দানাটো দিব লাগে, ৰেগিং কৰিব লাগে, আৰু স্প্ৰেয়াৰ কৰা কাম থাকিব, মাত্ৰ 3টা কামহে থাকিব। 0 ডেজটো লেট্ৰিং আপোনাৰ ধোৱা পখলা কৰিব নালাগে, ইয়াত পানীও দিব নালাগে, আৰু মেনুৱেল লিংকা হ'লে আপোনাৰ ধোৱা পখলা কৰিব লাগিব, পানী দিব লাগিব, যথেষ্ট টাইম লাগে, বহুত শাৰীৰিক পৰিশ্ৰম হয়, কিন্তু নিপুল লিংকাৰ লগাই ল'লত শাৰীৰিক পৰিশ্ৰমটো আপোনাৰ কমি যায়। 0 ডেজটো লিফটিং পানী দিয়াৰ ক্ষেত্ৰত কোনো আপোনালোকে পৰিশ্ৰম কৰিব নালাগে, অট'মেটিক 0 ডেজৰ পৰাই আপোনাৰ নিপুল লিংকাৰত পানীটো ইনটেক কৰিব বাৰটোৱে, আৰু নিপুল লিংকাৰত আপোনাৰ পানীটো যেতিয়া ইনটেক কৰিব
পাৰটো একদম ফ্ৰেছ পানী পায় ইয়াত। মিনাৰেল ডিংকা হ'লে আপোনাৰ লেতেৰা পেলাই দিয়ে, অট' ডিংকা হ'লেও লেতেৰা পেলাই দিয়ে। তাৰপৰা আপোনাৰ পানীটো খালত মুৰ্গীটো আপোনাৰ প্ৰব্লেম আহি যায়, ইকলা আহি যায়, কক্সি আহি যায়, এই প্ৰব্লেমবিলাক আহি যায়। কিন্তু নিপুল ডিংকাত এই প্ৰব্লেমবিলাক বহুত কম আহে ফ্ৰেছ ৱাটাৰ পোৱাৰ কাৰণত। আৰু ইয়াত এমোনিয়া গেছটো বহুত কম বনে। অট' ডিংকাৰ আৰু মিনাৰেল ডিংকাৰ কৰা ফাৰ্মবিলাকত পানী পেলাই মুৰ্গীবিলাকে পানী পেলালত ভুচিটো আপোনাৰ ভিজি যায়। তলত যোনটো আপোনাৰ ভুচি দিয়া হয়, কিছুমানে কাঠৰ গুড়া দিয়ে, কিছুমানে আপোনাৰ ফলিয়া দিয়ে, সেইবিলাক ভিজি গ'লত আপোনাৰ এমোনিয়া গেছ বনে। সেই এমোনিয়া গেছ বনাৰ ফলত বহুত প্ৰব্লেম আহি যায়, এচাইটিছ আহি যায়, চিআৰডি আহি যায়, ইকলাইও আহি যায়। যদি আপোনাৰ তলৰ ফলিয়াটো যদি আপোনাৰ ভিজি যাব, তাৰপৰা ইকলাই প্ৰব্লেমটো আহি যায়, এইবিলাক প্ৰব্লেম আহে। নিপুল ডিংকাত এই প্ৰব্লেমবিলাক খুব কম হয়, ইকলাই, চিআৰডি, আপোনাৰ কক্সি, এই বেমাৰটো কম হয় নিপুল ডিংকাত। আৰু নিপুল ডিংকাত ফ্ৰেছ ৱাটাৰ পোৱাৰ কাৰণে মুৰ্গীটো আপোনাৰ হেল্ডি হৈ থাকে, বাৰ্ডটো চাফ চিকুণ পৰিপাটি হৈ থাকে। আৰু বডি গ্ৰুথটো ক'ব গ'লে নিপুল ডিংকাত বহুত ফাষ্ট পোৱা যায়। আপোনালোকে ভালদৰে মেইনটেনেঞ্চ কৰিব লাগিব, যিটো প্ৰেছাৰ কণ্ট্ৰলাৰ আছে, প্ৰেছাৰটো আপোনালোকে জিৰ' ডেছ টু লিফ্টিং আপোনাৰ মেইনটেনেঞ্চ কৰিবলগীয়া হয়। আপোনালোকে বডি ৱেটটো বহুত ফাষ্ট পাব মিনাৰেল ডিংকাতকৈ। মিনাৰেল ডিংকাত আমি ভাবোঁ যথেষ্ট পানী খাইছে বুলি ভাবোঁ, অট' ডিংকাটো যথেষ্ট পানী খাইছে বুলি ভাবোঁ, কিন্তু পানীটো নাখায়। প্ৰায় 100 লিটাৰ পানী দিব হ'লে 30 লিটাৰ পৰা 35 লিটাৰ পানী আপোনাৰ ৱেষ্ট কৰি দিয়ে। নিপুল ডিংকাত আপোনাৰ মেডিচিনবিলাক সৎ ব্যৱহাৰ হয়, ইয়াত আপোনাৰ পানীটো পেলাব নোৱাৰে, সেইকাৰণে যিবিলাক মেডিচিন লগায় সেই মেডিচিনবিলাক সৎ ব্যৱহাৰ হয়। আপোনাৰ মেনুৱেল ডিংকা হ'লে, অট' ডিংকা হ'লে পানীটো পেলাই দিয়ে, যিবিলাক মেডিচিন আমি লগোৱা হয় সেই মেডিচিনবিলাক আপোনাৰ সৎ ব্যৱহাৰ নহয়। বহুত প্লাছ পইণ্ট আছে নিপুল ডিংকাত ক'ব গ'লে, আৰু মই কৈ থাকিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ গৈ থাকে, সেইকাৰণে ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ। নিপুল ডিংকাৰ ছিষ্টেমত বাৰ্ডটোৱে স্পেচ পায়, বাৰ্ডটো নিপুল ডিংকাৰ পাইপলাইনৰ তলতো থাকিব পাৰে। ইয়াত ভুচিটো বহুত খৰচা কম, ভুচিটো বেছিকৈ দিব নালাগে, পাতলাকৈ দিলত হৈ যায়। আৰু বাৰ্ডটোৱে সদায় ওপৰলৈ মূৰ কৰি পেলাই পানী খায়, আপোনালোকে চাব মিনাৰেল ডিংকা হওক, অট' ডিংকা হওক, সিহঁতি ঠোঁটটো জুবাই পেলাই ওপৰলৈ মূৰ কৰি পেলাই সিহঁতি পানী খায়। আৰু নিপুল ডিংকাৰ ডাইৰেক্ট ওপৰলৈ কৰি পেলাই পানী খাব পাৰে, সেইকাৰণে পানীটো খাবলৈ বহুত সুবিধা পায়। আৰু এতিয়া মই ঘৰত যাবগৈ লৈছোঁ। ঘৰ ক'ব গ'লে মোৰ গোলাঘাটত, আপোনালোকে গম পায়, যিসকল নিউ ছাবস্ক্ৰাইবাৰ সেইসকলে নাজানিব, যিসকল পুৰণা ছাবস্ক্ৰাইবাৰ তেখেতলোকে গম পায় গোলাঘাটত ঘৰ হয়। আৰু গোটেই অল আছাম মই আপোনাৰ নিপুল ডিংকাৰ ছাপ্লাই দি আছোঁ, আৰু অল আছামত মই নিপুল ডিংকাৰ আপোনাৰ ইনষ্টলেশ্যন কৰি আছোঁ। বহুত ভিডিঅ' আছে, আপোনালোকে মোৰ ইউটিউব চেনেলত চাব পাৰে, আৰু ডিছক্ৰিপশ্যনতো মই দি দিছোঁ ভিডিঅ'বিলাক, লিংকত আপোনালোকে চাব পাৰে। এইটো বেছি দীঘলীয়া নকৰোঁ। ছাবস্ক্ৰাইবাৰ বন্ধুজনে বাইক লৈ আহিছে, আপোনালোকে দেখা পাইছে দুজন ছাবস্ক্ৰাইবাৰ আছিলে, এজনক মই চিনাকি কৰি দিয়া নাই, তেখেতে ইউটিউবৰ দ্বাৰা মূলত চিনাকি হৈছিল। আৰু এতিয়া বন্ধুজনকো এতিয়া মাত লগাইছোঁ, এতিয়া যাওঁগৈ, ভালে কৌশলে থাকিবা, আৰু কিবা যদি প্ৰব্লেম হয় তেতিয়া ফোন কৰিবা, নিশ্চয় মই হেল্প কৰি দিম। কিবা যদি প্ৰব্লেম হয় মেনেজমেণ্টৰ ক্ষেত্ৰতে হওক বা নিপুল ডিংকাৰ ছেটৰ ক্ষেত্ৰতে হওক, কিবা প্ৰব্লেম আহিলে মোলৈ ফোন কৰিলে হৈ গ'ল। এতিয়া মই যাব লৈছোঁ, থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।